চীন দেশত লঞ্চ কৰা হ'ল ViVO NEX। নমস্কাৰ, আজি আমি আলোচনা কৰিবলৈ ওলাইছো ভিভোৰ এটা ফ্লেগশিপ স্মাৰ্টফোন ViVO NEX স্পেচিফিকেশন, যেটো অলপতে চাইনাত লঞ্চ কৰা হৈছে। এই ফ্লেগশিপ স্মাৰ্টফোনটোত আপুনি দেখা পাব এখন ডাঙৰ ডিসপ্লে 6.89 ইঞ্চৰ এখন WaterFall সুপাৰ এমোলেড ডিসপ্লে, য'ত আছে স্ক্ৰিন টু বডি ৰেচিও 93.6%। ইয়াত আছে FHD+ ৰিজলিউশন আৰু HDR10 ৰ সাপোৰ্ট। কেমেৰা ডিভাইসত আপুনি দেখা পাব ইয়াত এটা ট্ৰিপল কেমেৰা সেটআপ বেকত, য'ত আপুনি পাইছে প্ৰাইমাৰী কেমেৰা 64 মেগাপিক্সেলৰ f1.8 আপাৰচাৰ লগতে আছে 13 মেগাপিক্সেলৰ f2.5 আপাৰচাৰৰ টেলিফটো লেন্স এখন, আৰু আছে এখন 13 মেগাপিক্সেলৰ f2.2 আপাৰচাৰৰ আল্ট্ৰা ওয়াইড এংগল লেন্স। আৰু আপুনি সেলফি দেখাব পপআপ মেকানিজম, য'ত আপুনি পাইছে 16 মেগাপিক্সেলৰ f2.1 আপাৰচাৰৰ এটা সেলফি কেমেৰা, আৰু আছে ইয়াত LED ফ্ল্যাশ। ইয়াত আছে Qualcomm Snapdragon 850+ প্ৰসেসৰ, যেটো বনোৱা হৈছে 7nm টেকনলজিৰ ওপৰত। ইয়াত আছে 5G ৰেডি মডেম আৰু Adreno GPU 640, লগতে আছে UFS 3.0 ৰ সাপোৰ্ট। ইয়াত আপুনি দেখাব Android 9 Pie লগতে Fantas OS 9.1 ৰ সাপোৰ্ট। 4500 mAh ৰ পাৱাৰ বেকআপ দেখাব এই স্মাৰ্টফোনটোত আপুনি, লগতে ইয়াত আছে 44 ওয়াটৰ ফাষ্ট চাৰ্জিং সাপোৰ্ট। সিকিউৰিটি সেন্সৰৰ ক্ষেত্ৰত আপুনি ইয়াত দেখা পাব ফেস আনলক আৰু ইন ডিসপ্লে ফিংগাৰপ্ৰিন্ট স্ক্যানাৰ। এতিয়া আমি আগবাঢ়িছো এই ফোনটোৰ বিল্ড এণ্ড ফিজিক্যাল অভাৰভিউ, য'ত আপুনি এই ফোনটোৰ ওয়েট বা ওজন পাব 218 গ্ৰাম, আৰু ইয়াত আছে এলুমিনিয়াম ফ্ৰেম লগতে গ্লাছ বেক। এই ফোনটোৰ এটা হাইলাইটিং পইণ্ট হৈছে ইয়াত আছে এটা নতুন টেকনলজি, য'ত আপুনি পাই আছে টাচ ৰেসপন্সৰ বটন, অৰ্থাৎ আপুনি টাচ কৰিলেই ভলিউম আপ আৰু ডাউন হ'ব। লগতে আছে পাৱাৰ আনলক আৰু লকৰ বাবেও টাচ ৰেসপন্স বটন, অৰ্থাৎ আপুনি এটা নতুন টেকনলজি পাই আছে এই ফোনটোত। অপৰৰ পিনে আপুনি দেখাব ইয়াত পপআপ সেলফি কেমেৰা, লগতে আছে 3.5mm জেক আৰু এটা ফিজিক্যাল লক আৰু আনলক বটন, লগতে আছে সেকেন্ডাৰী মাইক নয়েজ ক্যান্সেলেশনৰ বাবে। তলত আপুনি দেখাব টাইপ সি পোৰ্ট, লগতে আছে স্পিকাৰ গিল আৰু ডুৱেল নেনো সিম ট্ৰে। ইয়াত আছে দুটা ষ্টৰেজ ভেৰিয়েন্ট, যাৰ প্ৰথমটো হৈছে 8GB + 256GB, লগতে আছে 12GB + 512GB ষ্টৰেজ, আৰু ইয়াৰ দাম চাইনিজ ভেৰিয়েন্ট হিচাপে হ'ব 55,000 পৰা 60,000 ভিতৰত। যদি এই ফোনটো আগলৈ ভাৰতবৰ্ষত আহে বা লঞ্চ হয়, নিশ্চয় আপোনালোকে টেক অসমীয়াৰ ফালৰ পৰা আপডেট পাই যাব। আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছো। মই আপোনালোকৰ পৰা বিদায় মাগিছো।